বিশাল ফুকন কাণ্ডৰ সৈতে নাম হাঙৰ খোৱা সন্দৰ্ভত প্ৰতিক্ৰিয়া অভিনেত্ৰী প্ৰস্তুতি পৰাশৰৰ সামাজিক মাধ্যমযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অভিনেত্ৰীগৰাকীয়ে সুমি বৰাৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক নাই বুলি মন্তব্য প্ৰস্তুতি পৰাশৰৰ বিশাল ফুকন বা সুমি বৰাৰ সৈতে কোনো ধৰণৰ ধনৰ বিনিয়োগ কৰা নাই বুলিও স্পষ্ট কৰিলে প্ৰস্তুতি পৰাশৰে আবাহন থিয়েটাৰত দুটা গানৰ নৃত্য পৰিচালনাৰ বাবেহে সুমি বৰাৰ সৈতে সম্পৰ্ক আছিল বুলি মন্তব্য অভিনেত্ৰীগৰাকীৰ